সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ মৃত্যু দিৱসত তেওঁক গভীৰ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ তেওঁৰ এটি কবিতা পাঠ কৰি। শোভাযাত্ৰাত নিহতজনৰ কবিতা। এই জুইকুৰা ময়েই জ্বলালোঁ, জানো আই, এই জুইৰ পোহৰত তোমাৰ ৰুগ্ন মুখত উদ্ভাসিত হৈ উঠিব পৃথিৱীৰ অপৰূপ ৰূপ। সেই জুইকুৰা ময়েই জ্বলালোঁ। দিনৰ পিছত দিন, ৰাতিৰ শেষত দোকমোকালিৰ কোমল বতাহেৰে মোক নিচুকাই কি ৰং পোৱা মই নেজানো আই। নিষ্ঠুৰ ক্ষমাৰে মাথো মোক নেহানিবা। তোমাৰ বাবে আই বহুবাৰ প্ৰিয়জনৰ বুকুৰ তেজ দিলোঁ। এইবাৰ মোৰ মন্ত্ৰপুত শৰীৰ জন্মৰ ঋণ পৰিশোধ কৰাৰ আনন্দত মই যে আজি অধীৰ। সেই জুইকুৰা ময়েই জ্বলালোঁ।